নমস্কার বন্ধুসকল, আজি 15টি রেসিপি ভিডিও লৈ আহিছো আৰু থাম্বনেইল দেখি আপোনালোকে নিশ্চয় গম পাইছে। হয়, আজি মই লৈ আহিছো কলা বৰা চাউলৰ নাৰিকল পিঠা। গতিকে পলম নকৰো, ভিডিঅটো আৰম্ভ কৰো। আৰু এইয়া আপোনালোকে মন কৰিছেই চাগে স্ক্ৰীণত, এয়া দেউতাই নাৰিকল ফালি দিছে, মোৰ নাৰিকল কটা ফলা এইবিলাক কাম মই বৰকৈ কৰিবলৈ নোৱাৰোঁ আৰু বৰ ভয় লাগে মোৰ। সেইকাৰণে দেউতাকে গুচাবলৈ দিলোঁ নাৰিকল আৰু এয়া ফালি দিছে। আৰু নাৰিকলটোৰ পৰা পানীখিনি খাম বুলি ক'লে, সেইকাৰণে থৈ দিবলৈ ক'লে, আৰু সেইকাৰণে এনেকৈ দেউতাই থৈ দিছে। আৰু এয়া চাওক, নাৰিকল ধুনীয়াই ওলাইছে, ডাঠ হয়। আপোনালোকৰ ফালে বাৰু নাৰিকলৰ দাম কিমান জনাবচোন। আমাৰ এইফালে বাৰু 40 টকাতেই পালোঁ আৰু ডাঙৰ ডাঙৰ নাৰিকল। আৰু এয়া এতিয়া মায়ে নাৰিকল ধুনীয়াকৈ ভাজি দিছে। নাৰিকলৰ যিহেতু পুৰ দিম পিঠাত, আৰু পিঠাত পুৰ দিবলৈ হ'লে নাৰিকলখিনি পৰাপক্ষত আপোনালোকে সদায় ড্ৰাইকৈ সদায় ভাজিবলৈ চেষ্টা কৰিব। অকণমান কোমল কোমল পানী পানী নিচিনাকৈ থ'লে কি হয়, পিঠাখিনি বেছিদিন নাযায়, গোন্ধায়। আৰু ড্ৰাইকৈ ভজা যিহেতু হৈ গ'ল, এয়া দেখিছে নাৰিকল ৰেডি। আৰু এতিয়া গোটা গোটা হৈ আছে, আপোনালোকে মন কৰিছেনে? সেইকাৰণে আমি এইখিনি আকৌ মিক্সিত মাৰি লৈছোঁ। আৰু এইয়া ঘৰৰে কলা বৰা চাউল, 4 ঘণ্টামানৰ বাবে তিয়াই থোৱা হৈছিল। আৰু এতিয়া বিন্ধা থকা খৰাহী এটাতে এনেকৈ মই উঠাই থৈ দিছোঁ যাতে পানীখিনি ভালদৰে যাবলৈ পাৰে। আৰু অলপ বহলকৈ যদি মেলি দিয়া হয় তেতিয়া পানীটো যাবলৈ সুবিধা হয়। আৰু তলতে মই টিং এটাও ব্যৱহাৰ কৰিছোঁ যাতে পানীখিনি ভালদৰে যাবলৈ পাৰে। এই চাউলটোৰ পৰা আচলতে যিখিনি পানী পৰে, পানীখিনিও অকণমান সেই কলা বেঙুনীয়া ধৰণৰে হয়, সেইকাৰণে টিংটো পাতি লোৱা হৈছে। আৰু এইয়া বৰা চাউলখিনি আমি মিক্সিত মাৰি ল'লোঁ। আৰু মিক্সিত পিছা চাউলখিনি আচলতে আপোনালোকক কিনো দেখুৱাম বুলি ভাবি আচলতে দেখুওৱা তেনেকৈ নহ'ল, আৰু ইমানে কাম বেছি হৈছে বিহুৰ আগমুহূৰ্তত, সেইকাৰণে সেই পাৰ্টটো মই স্কিপ কৰিলোঁ। আপোনালোকক দৰকাৰ হ'লে পাছত মই ষ্টেপ বাই ষ্টেপ ধুনীয়াকৈ দেখুৱাই দিম। আৰু আগতেও মোৰ চেনেলত এনেও ভিডিঅ' দিয়াই হৈছে। আৰু যিহেতু কলা বৰা চাউলৰ গুড়িখিনি ধুনীয়াকৈ ওলালে, আৰু লগতে আপোনালোকক দেখুৱালোৱে নাৰিকলৰ গুড়ি যিহেতু ৰেডি হ'লে, এতিয়া ধুনীয়াকৈ গেছ জ্বলাই পেলাই তাৱা পাতিলোঁ। আৰু তাৱাখন গৰম হোৱাৰ পাছত এয়া পিঠা দি দিলোঁ। এয়া মাজতে দি দিছোঁ নাৰিকলৰ পুৰ। আৰু পিঠাখন কেনেকুৱানো হৈছে আপোনালোকে চাই যাবচোন, আৰু আপোনালোকেনো কেনেকুৱা ধৰণে বনায়। আচলতে পিঠা যেনেকুৱা ধৰণকেই নবনাওক, খাই ভালেই লাগে। কলা বৰা চাউলৰ যিহেতু ধুনীয়া গোন্ধ এটা আহে, যোনটো জহা গোন্ধ বিশেষকৈ, সেইকাৰণে বেছি ভাল লাগে। আৰু নাৰিকলৰ পুৰ দিলে মই বেছিয়ে ভাল পাওঁ। অৱশ্যে তিল আৰু গুড় দি বনালেও বেয়া নালাগে। যিসকলে পিঠা বনাই পাইছে তেওঁলোকেতো জানেই কেনেকুৱা ধৰণৰ তাৱা ব্যৱহাৰ হয় পিঠা পুৰোঁতে, কিন্তু যিসকলে নাজানে তেওঁলোকৰ উদ্দেশ্যে মই কৈছোঁ, আচলতে ৰুটি বনোৱা তাৱাত তেনেকৈ এই পিঠা সম্ভৱ হৈ নুঠে। আৰু পিঠা বনাবলৈ কাৰণে আচলতে এক্সট্ৰাকৈ এনেকৈ তাৱাত থৈ ল'ব লাগে। আৰু এইখন হৈছে মোৰ এখন লোহা তাৱা, আৰু এই তাৱাখন পিছে আমি বজাৰৰ পৰা কিনা নহয়, ধুনীয়াকৈ অৰ্ডাৰ কৰি বনোৱা হৈছিল। দেউতাই বনাই দিছিল কাৰণ মই পিঠা বনাই ভাল পাওঁ বুলি জানে যে, সেইকাৰণে সকলো যোগাৰ কৰি দিছে। আৰু অইন দিনে মই ঢেঁকীতেই খুন্দো পিঠা, আপোনালোকে আগৰ ভিডিঅ'বিলাকত মোৰ দেখি আহিছে, কিন্তু এইবাৰ অকণমান গাটোও বেয়া আছিল আৰু লগতে কামৰ ভিৰ আছিল, সেইকাৰণে মিক্সিতে খুন্দি পেলাই এনেকৈ বনাইছোঁ। আপোনালোকে বাৰু পিঠাকেইখন কেনেকুৱা দেখিছে কমেণ্ট বক্সত জনাবচোন। মিক্সিত খুন্দিলেও কিন্তু পিঠাকেইখন ধুনীয়াই হৈছে, অৱশ্যে ঢেঁকীৰ নিচিনানো ক'ত মিহি হ'ব। ঢেঁকীত খুন্দাটোতো পিঠা বহুত বেলেগ আৰু, সেইটো ক'বই নোৱাৰি। কিন্তু যদি কাৰোবাৰ খৰধৰ হয় আৰু যদি কোনোবা ধৰক ৱৰ্কিং লেডি যদি থাকে, পটাপট পিঠা বনাওঁ বুলি ভাবে, তেতিয়াহ'লে মিক্সিত খুন্দিও এনেকৈ ধুনীয়াকৈ পিঠা বনাব পাৰি। আপোনালোকে নিশ্চয় ভালকৈ দেখিছে কেনেকুৱা ধৰণৰ হৈছে, যদিও ঢেঁকীত খুন্দাৰ দৰে হোৱা নাই, তথাপি কিন্তু প্ৰায় ভালেই হৈছে বুলি ক'বলৈ পাৰি। আপোনালোকে ইচ্ছা কৰিলে নাৰিকলৰ গুড়াখিনিৰ লগত অকণমান ইলাচি পাউডাৰ ছটিয়াই দিবলৈ পাৰে, তেতিয়া টেষ্টটো ইনহেন্স হৈ যায়। আৰু মই আচলতে এইখিনি জহা গোন্ধ এটা থাকে যে, সেইকাৰণে ইয়াতে মই ইলাচি গুড়ি ব্যৱহাৰ নকৰিলোঁ। কিন্তু মই বগা বৰা চাউলৰ পিঠা যিহেতু বনালোৱে, সেইটো আপোনালোকক ভিডিঅ'ত দেখুওৱা বাৰু নহ'ল, পাছত কেতিয়াবা দেখাম। কিন্তু বগা বৰা চাউলৰ পিঠাত যোনখিনি মই নাৰিকলৰ পুৰ দিছোঁ, সেই নাৰিকলখিনিত মই ইলাচি গুড়ি ব্যৱহাৰ কৰিছোঁ, তেতিয়া বিৰাট ভাল লাগে, মিহি মিহিকৈ ইলাচিৰ গোন্ধ এটা আহি থাকে। বহুত বেছিও দিব নালাগে, নহ'লে বেছি ষ্ট্ৰং ফ্লেভাৰ হ'লেও তেনেকৈও ভাল নালাগে নহয়, অকণমান অকণমান চেণ্টটো আহি থাকিলে ভাল লাগে। আৰু এইয়া মোৰ পিঠা প্ৰায় 3খন হৈছেই, আপোনালোকে দেখিছে নহয় কেনেকুৱা হৈছে চাওকচোন। পিছে বহুত ধুনীয়া হৈছে, গোন্ধ এটা ওলাই আছে যে, আৰু গৰমে গৰমে পিঠাখন খাই বেছি ভাল লাগে। 1 কেজি চাউলৰ পিঠা পুৰি ৰাতি বহুত ভাগৰ লাগিল, আৰু ভাত পানী খাই উঠি শুই থাকিলোঁ, তেনেকৈ ভিডিঅ' কৰাও নহ'ল। এয়া ৰাতিপুৱা চাওকচোন, পিঠা চিঠা ভৰাই পেলাই প্ৰায় আজৰিয়ে হৈছিলোঁ, তেতিয়াই মনত পৰিল বোলো ভিডিঅ'টো কৰা নাই, সেইকাৰণে ডলাতে থকা পিঠাকেইখনমান আপোনালোকক দেখুৱালোঁ। আৰু বাকীখিনি এই দেখিছে নহয় টেমাটোত ভৰাই দিলোঁ অলৰেডি, আৰু এয়া টেমা খুলি এতিয়া আপোনালোকক দেখুৱাইছোঁ।
মানে বহুত কিবা কিবি কাম ওলাই থাকে যে সেইকাৰণে ভিডিঅ' কৰা নহ'ল, পাহৰি গৈছিলোঁ। তথাপি আৰু এতিয়া লাষ্ট মুহূৰ্তত হ'লেও আপোনালোকক দেখুৱাই দিছোঁ। আৰু এয়া চাওক, তলৰ লগে পিঠা আছে, 1 কেজি এনেকুৱা কলা বৰা চাউলত মুঠতে মোৰ 150 to 160খনমান মোৰ পিঠা ওলাইছে। আৰু মই বিশেষকৈ বেছি সৰু সৰুকৈ বনোৱা নাইতো, ধুনীয়াকৈ মানে অলপ দীঘল ডাঙৰকৈ বনাইছোঁ যে, তথাপি 160মান ওলাইছে। যদি আপোনালোকে সৰুকৈ বনায় তেতিয়াহ'লেতো আৰু ওলাব। আৰু এয়া চাওক, পিঠা মোৰ ৰেডি। তেন্তে আজিৰ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ। ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে কমেণ্ট কৰিব, লাইক কৰিব, আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিব। আপোনালোকক পুনৰ এটি নতুন ভিডিঅ'ৰে লগ পাম। তেন্তে আজিলৈ আহিছোঁ, ধন্যবাদ।